নমস্কাৰ বন্ধুসকল, জিকে এভ্ৰিথিঙৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টিত আমি আমাৰ ৰাজ্য অসমখনৰ সকলো গুৰুত্বপূৰ্ণ দিশ সামৰি কিছু প্ৰশ্ন যুগুতিয়াই আনিছোঁ। আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টিৰ জৰিয়তে আপোনালোক সকলোৱে যৎকিঞ্চিত হ'লেও উপকৃত হ'ব। বন্ধুসকল, ভিডিঅ'টি যদি ভাল লাগে তেন্তে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰিব। অসমৰ মুঠ মাটিকালি 78,438 বৰ্গ কিলোমিটাৰ। অসমৰ মুঠ জিলাৰ সংখ্যা উত্তৰ 34খন। আপোনালোক সকলোৱে জানে শেহতীয়াভাৱে বজালিক জিলা হিচাপে ঘোষণা কৰা হৈছে। অসমৰ মুঠ মহকুমা 78 অৰ্থাৎ 78টা। অসমৰ চাৰিসীমা উত্তৰে ভূটান আৰু অৰুণাচল প্ৰদেশ, দক্ষিণে মিজোৰাম আৰু ত্ৰিপুৰা, পূবে অৰুণাচল প্ৰদেশ, মণিপুৰ আৰু নাগালেণ্ড, পশ্চিমে পশ্চিমবংগ আৰু বাংলাদেশ। অসমৰ বৃহত্তম জিলা কাৰ্বি আংলং। মাটিকালিৰ হিচাপত অসমৰ ক্ষুদ্ৰতম জিলা দক্ষিণ চালমাৰা মানকাছাৰ। অসমৰ মুঠ ৰাষ্ট্ৰীয় অভয়াৰণ্য 5খন, কাজিৰঙা, নামেৰি, ডিব্ৰু চৈখোৱা, ওৰাং আৰু মানস। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মিত দলং কেইখনৰ নাম শৰাইঘাট দলং, আপোনালোক সকলোৱে জানে শৰাইঘাটত দুখন দলং আছে, কলীয়া ভোমোৰা দলং, নৰনাৰায়ণ সেতু, বগীবিল, ডক্টৰ ভূপেন হাজৰিকা সেতু। সাৰ কাৰখানা থকা অসমৰ ঠাইখনৰ নাম নামৰূপ। অসমৰ ব্যাঘ্ৰ প্ৰকল্প থকা ঠাইখনৰ নাম মানস অভয়াৰণ্য। অসমৰ ক'ত ক'ত তেল শোধনাগাৰ আছে? ডিগবৈ এই শোধনাগাৰটো 1901 চনত স্থাপিত কৰা হৈছিলে। গুৱাহাটী 1962 চন, বঙাইগাঁও 1979 চন আৰু নুমলীগড় 1999 চন। অসমৰ মুঠ বিধানসভা সমষ্টি 126টা। অসমৰ লোকসভা সমষ্টি 14টা। অসমৰ ৰাজ্যসভাৰ মুঠ আসনৰ সংখ্যা 7খন। বৰ্তমান অসম বিধানসভাৰ উপাধ্যক্ষগৰাকীৰ নাম কি? আমিনুল হক লস্কৰ। আৰু বিধানসভাৰ অধ্যক্ষগৰাকীৰ নাম হ'ল হিতেন্দ্ৰনাথ গোস্বামী। অসমৰ গৃহমন্ত্ৰীগৰাকীৰ নাম কি? সৰ্বানন্দ সোণোৱাল। অৰ্থাৎ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গৃহমন্ত্ৰীৰ দায়িত্বটো আছে। বৰ্তমান অসমৰ ক্ৰীড়ামন্ত্ৰীগৰাকীৰ নাম কি? নৱ দলে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশগৰাকীৰ নাম কি? আজিকুট্টিৰা সুমায়া বোপান্না। অসম সাহিত্য সভাৰ প্ৰতিষ্ঠাকাল কেতিয়া? 1917 চনত, অৰ্থাৎ 1917 চনত অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন শিৱসাগৰত হৈছিলে আৰু উক্ত অধিৱেশনৰ সভাপতি আছিলে পদ্মনাথ গোহাঁই বৰুৱা। সাহিত্য অকাডেমী বঁটা পোৱা প্ৰথমগৰাকী অসমীয়া সাহিত্যিক কোন আছিলে? যতীন্দ্ৰনাথ দুৱৰা। 1955 চনত তেখেতে সাহিত্য একাডেমী বঁটা পাইছিলে বনফুল কবিতা পুথিখনৰ কাৰণে। জ্ঞানপীঠ বঁটা পোৱা প্ৰথম অসমীয়া সাহিত্যিকগৰাকী কোন? ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। 1979 চনত মৃত্যুঞ্জয় উপন্যাসখনৰ বাবে তেখেতে জ্ঞানপীঠ বঁটা লাভ কৰিছিল। প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? ভানুমতি। পদ্মনাথ গোহাঁই বৰুৱাদেৱে এই উপন্যাসখন লিখিছিলে। অসমৰ উপন্যাস সম্ৰাট বুলিলে কাক বুজা যায়? ৰজনীকান্ত বৰদলৈ। নামঘোষাৰ ৰচক কোন? মহাপুৰুষ মাধৱদেৱ। সাহিত্য সভাৰ প্ৰথমগৰাকী মহিলা সভাপতি কোন আছিলে? নলিনীবালা দেৱী। মাকাম উপন্যাসখনৰ ৰচক কোন? ৰীতা চৌধুৰী। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটি প্ৰথমবাৰলৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অসমীয়া ভাষাত ছপা হোৱা প্ৰথমখন গ্ৰন্থ কি? ধৰ্মপুস্তক। অসমীয়া চুটিগল্পৰ জনক বুলি কাক জনা যায়? ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা।
অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কাক জনা যায়? ভট্টদেৱ। অসমৰ জাতীয় গছ কি? হোলোং। অসমৰ জাতীয় চৰাই কি? দেওহাঁহ। অসমত বসবাস কৰা কিছুমান জাতি আৰু জনজাতি। বড়ো, কছাৰী, ৰাভা, ডিমাচা, লালুং, হাজং, কোচ, মিকিৰ, তিৱা, কাৰ্বি, মেচ, সোণোৱাল, ঠেঙাল, মিচিং, ডফলা, গাৰো, মৰাণ, মটক আদি। থেংকছ ফৰ ৱাটছিং, প্লিজ ছাবস্ক্ৰাইব মাই চেনেল। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।